নমস্কাৰ আজি ক'ব ওলাইছোঁ বলবমৰ কথা পবিত্ৰ শন মাহ চলি আছে আৰু এইখিনি সময়ত যথেষ্ট মানুহ বলবম যায় আগতে বিহাৰী ইউ পি সেইটো ছাইডৰ মানুহে বলবম গৈছিলে কিন্তু বৰ্তমান সমগ্ৰ ভাৰততে সকলো সম্প্ৰদায়ৰ মানুহেই আচলতে বলবমত যায় অসমীয়া মানুহো বহুতখিনি যায় আপোনালোকে দেখিছে আৰু এই বলবম যিসকলে যায় তেওঁলোকে শুক্ৰবাৰ অথবা শনিবাৰ অথবা দেওবাৰে ওলায় তেওঁলোকে আৰু যাতে সোমবাৰে সেই পানী আনি লিংকত ঢালিব পাৰে তেনেদৰে মিলাই পেলাই তেওঁলোকে যেতিয়াই সুবিধা সোমবাৰ হওক মঙ মঙলবাৰ হওক বুধবাৰ হওক যেতিয়াই পাৰে তেওঁলোকে গৈ সোমবাৰে লিংকত পানী ঢালিব পৰা কৰি তেওঁলোকে আহি পানী ঢালেহি কিন্তু এই বলবোম কেতিয়াৰ পৰা আৰম্ভ হৈছিল কেনেকৈ আৰম্ভ হ'ল বলবম ইয়াৰ নিয়ম কি সেই বিষয়ে অকণমান জানো তেনে কাৰণ কেইবাটাও আছে আৰু যি মানুহৰ মুখে মুখে চলি অহা বিশ্বাস তাৰে ভিতৰত খুব এটি উল্লেখযোগ্য বিশ্বাস আছে সেই বিশ্বাসটো বহুতে বিশ্বাস কৰে তাৰ বা পিছতেই বলব আৰম্ভ হৈছে বুলি সকলোৱে বিশ্বাস কৰে সেয়া হৈছে যেতিয়া সাগৰ মন্থনৰ সময়ত দেৱতা আৰু যি দৈত্যসকলৰ সাগৰ মন্থন হৈছিলে হওঁতে যেতিয়া বিষ ওলাইছিলে বিষ ওলাওঁতে যেতিয়া শিৱ বাবাই সেই বিষ নিজে গ্ৰহণ কৰিছিলে তাৰপিছত তেখেতৰ ডিঙি সেইখিনি নীলা হৈ গৈছিলে নীলকণ্ঠ হৈ গৈছিলে আৰু তেতিয়াৰ পৰা নাম পাইছিলে নীলকণ্ঠ আৰু এই নীলকণ্ঠ নাম পোৱাৰ পিছত যেতিয়া সেই বিষ খোৱাৰ পিছত সকলো দেৱতাই মিলি তেখেতৰ ঠাণ্ডা কৰিবৰ বাবে গংগা যমুনা সকলোৰে পৰা পবিত্ৰ যিকেইখন নদী আছে সেই সকলো নদীৰ পৰা পানী আনি তেওঁ ঢালিছিল যাতে তেওঁ শান্ত হ'বৰ কাৰণে তেওঁ শীত পেলাবৰ কাৰণে ঠাণ্ডা হ'বৰ বাবে আৰু তাৰ পিছৰ পৰাই বল বম ষ্টাৰ্ট হৈছে বুলি এটা লোকবিশ্বাস আছে তাৰোপৰি কেইবাটাও বেলেগ বেলেগ হেৰি আছে বেলেগ বেলেগ কেইবাটাও কাৰণ আছে বেলেগ বেলেগ কেইবাটাও বিশ্বাস আছে কিন্তু জনবিশ্বাসৰ ভিতৰত আটাইতকৈ বেছি বিশ্বাস কৰা কাৰণটোৱেই হ'ল এইটো গতিকে আমিও আহিছোঁ আমি আহিছোঁ আজি পবিত্ৰ সোমবাৰ বুলি প্ৰভুৰ দৰ্শনক প্ৰভুক প্ৰভুক অকণমান সেৱা জনাওঁ বুলি লিংগত পানী ঢালিবৰ বাবে আমি আহিছোঁ ৰেংবেং আৰু ৰেংবেং যোৱা নিশা হয়তো দেওবাৰে যথেষ্ট ভিৰ হৈছিলে ইয়াত আৰু ইয়াত আহিয়েই গম পোৱা গৈছে আৰু আমিও এয়া পানী নিবলৈ আহিছোঁ ৰেংবেঙৰ যি পবিত্ৰ এটুকুৰা ঠাই আছে য'ৰ পৰা সকলোৱে পানী লয় আৰু লিংগত ঢালে গতিকে আমি আহিছোঁ ল'ৰা ছোৱালী ল'ৰাটো অহা নাই ছোৱালীজনীক লৈ মোৰ পৰিয়ালটো পত্নী মই আহিছোঁ লগতে শাহুমা আহিছে আৰু মোৰ এগৰাকী সম্বন্ধীয় বা আহিছে আৰু আমি আহিছোঁ আহি এয়া বৰ্তমান যি কঠীয়াতলী ৰেংবেং আছে ৰেংবেঙত স্থিত যি ডাঙৰ শিৱ মন্দিৰ আছে সকলোৱে হয়তো চিনি পায় নগাঁও যিসকলে আছে নগাঁও তেওঁলোকে সকলোৱে চিনি পাব ৰেং বেঙৰ এই ঠাইখিনি পবিত্ৰ বুলি কোৱা হয় আৰু বহুসংখ্যক কাৱৰীয়া বহুসংখ্যক বলবত অহা মানুহ ইয়াতে আহি পানী লয় গতিকে আমিও এইদৰে এনেদৰে ইয়াৰ পৰা পানী ল'লোঁ পত্নীয়ে পানী ল'লে আৰু ছোৱালীজনীয়ে পানীত নামিবৰ বাবে খুব জিত কৰাৰ বাবে তাইক অকণমান এনেই পানীত নমাই দিলোঁ তাইক খুব ভাল পালে তাৰপিছত আমি যি শিৱ মন্দিৰ আছিলে সেই শিৱ মন্দিৰত ধূপ চাকি জ্বলাই ফুল দি তাৰপিছত আমি সেৱা জনালোঁ আৰু নিজৰ নিজৰ যি মনোকামনা পূৰণৰ বাবে প্ৰভুক প্ৰাৰ্থনা জনালোঁ তাৰপিছত আমি তাৰ পৰা লাহেকৈ ওলাই আহিলোঁ আৰু বহুতখিনি তাতে ভিৰ হৈছিলে মানুহ যথেষ্ট হৈছিলে আজি যিহেতু সোমবাৰ তাৰপিছত আমি ইয়াতে থকা যি পূজাৰী আছিলে পূজাৰীৰ পৰা আমি আশীৰ্বাদ গ্ৰহণ কৰিলোঁ পূজাৰীৰ পৰা আমি প্ৰসাদ ল'লোঁ আৰু সকলোৱে প্ৰসাদ লৈ আশীৰ্বাদ গ্ৰহণ কৰি পৰ্যল লৈ তাৰপিছত আমি লাহে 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 তাৰ পৰা ওলাই আহিলোঁ গতিকে এয়া হ'ল শাওণমহীয়া বলবৰ কথা গতিকে লোকবিশ্বাস মতে যি এই পবিত্ৰ শাওণ মাহত যি ধৰণৰ নিয়ম কৰা হয় পানী আনি লিংগত ঢালা হয় সেই নিয়ম সুন্দৰভাৱে চলি আহিছে আৰু সমগ্ৰ ভাৰততে এই নিয়ম আজিকালি পালন কৰা হয় গতিকে ধন্যবাদ বলব মই এটি কথা আপোনালোকক জনালোঁ লগতে মোৰ এই ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ